বাস্তু আচা অনুষ্ঠানলৈ আপোনালোকে স্বাগতম জনাইছোঁ আশা কৰা আপোনালোকসকলক ভালে আছে কুশালে আছে মংগল আছে আজি আপোনালোকৰ আলোচনা লৈ আহিছোঁ এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় যে পুৰণা ভা পুৰণা কাপোৰৰ লগত আপোনাৰ ভাগ্যৰ সম্বন্ধ কি হয় এটা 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 অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় বস্তু আমাৰ মস্তু লৈ আগবঢ়োৱাৰ আগতে আপোনালোকে যিসকল দৰ্শকে আমাৰ ভিডিঅ'টো পোন প্ৰথমভাৱে চাইছে বা আমাৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা হয় নাই বাস্তু আম ইউব চেনেলটো আপোনালোকে ছাবছকাইব কাষত নটিফিকেশ্যন বিল টিভ অল কৰিব যিসকল ধৰক আমাৰ ভিডিঅ'টো ফেচবুক চাইছে বাস্তু আম ফেবুকখন আপোনালোকে ফ'ল' কৰিবলৈ নিশ্চয় নাপাহৰিব ভিডিঅ'বিলাক ভাল পালে এটা লাইক কৰিব আৰু কিছু প্ৰিয়জনৰ মাজত আমাৰ ভিডিঅ'বিলাক পোৱা হিচাপে শ্বেয়াৰ কৰিব আজি এটা খুব গুৰুত্বপূৰ্ণ বিষয় আপোনালোকৰ সন্মুখত লৈ আহিছোঁ যে আপোনাৰ ঘৰত থকা পুৰণা কাপোৰৰ লগত আপোনাৰ ভাগ্যৰ সম্বন্ধ কি এটা ভাবিব নোৱাৰা বিষয় এটা সৰ্বসাধাৰণতে প্ৰতিঘৰ মানুহৰ ঘৰত প্ৰযোজ্য হোৱা এটা বিষয় পুৰণা কাপোৰ হয় পুৰণা কাপোৰৰ লগত আপোনাৰ ভাগ্যৰ সম্বন্ধ আছেনে হয় পুৰণা কাপোৰৰ লগত আপোনাৰ ভাগ্যৰ এটা সম্পৰ্ক আছে কি সম্পৰ্ক সবিশেষ জনাম আজি এই ভিডিঅ'টোৰ মাধ্যমত এইখিনিতে জনাই থওঁ যে আমি যোৱা বছৰ এটা ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ যে পুৰণা জোতা চেণ্ডেল সম্পৰ্কীয় এইটো এটা অসমীয়া অসমৰ জনপ্ৰিয় ভিডিঅ' দৰ্শকৰ অভূতপূৰ্ব সঁহাৰি আমি লাভ কৰিছোঁ মই ভিডিঅ'টোৰ লিংক ইয়াৰ তলত মই ডেছক্ৰিপশ্যনত দি দিছোঁ যিসকল দৰ্শকে ভিডিঅ'টো চোৱা নাই নিশ্চয় গৈ এবাৰ চাই ল'ব পাৰিব তাৰ বিষয়েও বহুতকেইটা দৰকাৰী কথা আপোনালোকে জানিব পাৰিম হয় চাওক মই সেই ভিডিঅ'টো যিকেইটা কথা কৈছিলোঁ আজি নিশ্চয় পুনৰাবৃত্তি নকৰোঁ আজিৰ বিষয়টো হৈছে যে আপোনাৰ ঘৰত থকা পুৰণা কাপোৰ কানি হয় আপোনাৰ ঘৰত থকা পুৰণা কাপোৰখিনিৰ লগত আপোনাৰ ভাগ্য সম্পৰ্ক কি এটা কথা আপোনালোকে জানিব যে প্ৰত্যেক মানুহৰ ঘৰতে পুৰণা কাপোৰ কানি থাকে এইটো এটা স্বাভাৱিক অৱস্থা আমাৰ যেতিয়া আমাৰ যেতিয়া নিত্য নতুন চাওক আমাৰ বিহুতে হওক বা পূজাতে হওক বা বিভিন্ন উৎসৱত হওক বাৰ্থডেতে হওক জন্মদিনতে হওক বা বিয়া বাৰুৰ ক্ষেত্ৰত হওক আমি নিত্য নতুন কাপোৰ কিনো যেতিয়া আমি নতুন কাপোৰ কিনো লাহে লাহে পুৰণা কাপোৰখিনি আমি কি হয় পুৰণা কাপোৰখিনি ব্যৱহাৰ কৰা কম কৰি দিওঁ ইয়াৰ ফলত আমাৰ ঘৰত প্ৰতিখন মানুহৰ ঘৰতে পুৰণা কৰা কাপোৰ পুৰণা কাপোৰখিনি এটা দম গোট খাই যিখিনি আলমাৰি বা চুটকেচুত বহুত দিন ধৰি সোমাই থাকে আজি আপোনালোকক জনাম ইয়াৰ লগত আপোনাৰ ভাগ্যৰ এটা খুব দৰকাৰী সম্বন্ধ জড়িত হৈ আছে য়েছ প্ৰথমে আপোনালোকক জনাওঁ যে পুৰণা কাপোৰ দুই ধৰণৰ হ'ব পাৰে তেনেকুৱা ধৰণৰ হ'ব পাৰে এখিনি কাপোৰ ধৰক যিখিনি কাপোৰ আপোনাৰ হয়তো ফাটিলে ছিঙিলে বা ধৰি লওক সু মানে সম্পূৰ্ণ সু অৱস্থাত নাই ব্যৱহাৰ উপযোগী হোৱাকৈ সেইকাৰণে আপুনি সেই কাপোৰখিনি ব্যৱহাৰ কৰা নাই প্ৰথম দ্বিতীয় এখিনি কাপোৰ কিন্তু আপোনাৰ ব্যৱহাৰৰ কাৰণে সম্পূৰ্ণ উপযোগী অথচ আপুনি তাক ব্যৱহাৰ কৰা নাই হয়তো আপোনাৰ সেই কাপোৰখিনি পচন্দ হোৱা নাই নতুবা আপুনি হয়তো শকত হৈ গ'ল সেই কাপোৰখিনি আপোনাৰ কাৰণে এতিয়া টাইট হয় নতুবা কাপোৰখিনি চুটি হৈ গ'ল সেই কাপোৰখিনি আমাৰ ঘৰত আছুতীয়াকৈ ৰাখি দিয়া হয় আমি নতুন আমাৰ সুবিধাৰ কাৰণে নতুন কাপোৰ কিনা হয় দিনৰ পাছত দিন সেই কাপোৰখিনি আমাৰ ঘৰতে বন্দী হৈ থাকে প্ৰথমে মই আপোনালোকক জনাওঁ যদি আপোনাৰ ঘৰত হয় যদি আপোনাৰ ঘৰত এই দুই প্ৰকাৰ কাপোৰ আছে প্ৰথমে জনাওক যে যিখিনি আপোনাৰ ঘৰত ফটা কাপোৰ আছে চিঙা কাপোৰ আছে ভাল খোৱা ক'ৰবাত গজালত লাগিলে চাৰ্টটো ফাটিলে পেণ্টটো ক'ৰবাত ফুটা হ'ল এনেকুৱা ধৰণৰ ফটা ফুট জড়িত এই কাপোৰ যদি আছে আপোনাৰ ঘৰত সেই কাপোৰখিনি আপুনি আপোনাৰ ঘৰৰ পৰা আঁতৰাব লগা আছে য়েছ প্ৰত্যেকজন দৰ্শকে মনত ৰাখক কি কৰিব লগা আছে প্ৰথম যদি ফটা চিঙা কাপোৰ আছে তেনেহ'লে সেই কাপোৰখিনি আপুনি ঘৰত ফটাকানি হিচাপে ব্যৱহাৰ কৰিব পাৰে প্ৰথম কাৰণ সেইটো এটা ৰিয়ুজ হয় কিন্তু সেই কাপোৰখিনি থৈ নিদিব দ্বিতীয় আপুনি সেই কাপোৰখিনি ঘৰৰ পৰা আঁতৰাব লগা আছে কেনেকৈ আঁতৰাব আপুনি কোনোবা এটা শনিবাৰ দিনত সেই কাপোৰখিনি ঘৰৰ কোনোবা এটা কোণত গৈ জ্বলাই দিব পাৰে য়েছ নিঃসন্দেহে জ্বলাই দিব পাৰে এটা কথা জানিব ফটা চিঙা কাপোৰ কেতিয়াও আনক দিব নালাগে হয় প্ৰত্যেকজন দৰ্শকে এইটো কথা মনত ৰাখক কাৰণ এই বহু ক্ষেত্ৰত দেখা পাওঁ ফটা চিঙা কাপোৰ চাওক ফটা চিঙা কাপোৰ যদি আপুনি দিওঁ মই কিন্তু এটা কথা কওঁ তাক কিন্তু সম্পূৰ্ণৰূপে মেৰামতি কৰি সম্পূৰ্ণ আপুনি পিন্ধিব পৰা জোখেৰে তাক তৈয়াৰ তাক মেৰামতি কৰিহে কিন্তু দিব লাগে কেতিয়াও মানুহক বেয়া বস্তু দিব নালাগে প্ৰথমে মই প্ৰথমে কি ক'লোঁ যদি ফটা চিঙা কাপোৰ আছে তাক আপুনি কি কৰিব ফটাকানি হিচাপে তাক ৰি ইউজ কৰিব পাৰে নতুবা যদি তাৰ পাছতো আপোনাৰ অতিৰিক্ত থাকে তেনেহ'লে সেয়া আপুনি কোনোবা এটা শনিবাৰ দিন ঘৰত আপোনাক জ্বলাই দিম য়েছ প্ৰথম কথা দ্বিতীয় কথা এতিয়া আপোনাৰ ঘৰত এইখিনি কাপোৰ আছে যিখিনি কাপোৰ আপুনি শকত হোৱাৰ বাবে আপুনি ডাঙৰ হোৱাৰ বাবে হয়তো চুটি হ'ল নতুবা টাইট হ'ল নতুবা আপোনাৰ পচন্দ হোৱা নাই সেই বা আপুনি কমফৰ্টেবল ফিল নকৰে কাপোৰখিনি কিন্তু ভাল অৱস্থাতে আছে সেই কাপোৰখিনি আপুনি কি কৰিব চাওক সেই কাপোৰখিনি আপুনি কি কৰিব কোনোবা এটা দিনত আপুনি প্ৰয়োজন হোৱা কোনোবা মানুহক সেই কাপোৰখিনি নিঃসন্দেহে দান কৰিব পাৰে সেই কাপোৰ কিন্তু কেতিয়াও নজ্বলাব ফটা কাপোৰ জ্বলোৱা আৰু ভাল কাপোৰ জ্বলোৱাৰ মাজত পাৰ্থক্য আছে প্ৰত্যেকজন দৰ্শকে এই কথাটো স্পষ্ট হৈ লওক কাক দিব নিদি মানুহক দিব যাৰ প্ৰয়োজন আছে যাৰ প্ৰয়োজন নাই তাক দি একো লাভ নাই আৰু ই এক প্ৰকাৰৰ চাওক প্ৰকৃততে কি হয় ই মানে আপুনি যেতিয়া কাপোৰ দিব ই দানত পৰিলেও কিন্তু এইটো প্ৰকৃততে দান হিচাপে তাক ধৰা নহয় কাৰণ কেলৈ আপুনি অলাগতিয়াল কাপোৰখিনিহে দিছে কিন্তু তাৰ পৰাও এক প্ৰকাৰ পুণ্য হয় কাৰণ সেই কাপোৰখিনিৰ পৰা কোনোবা প্ৰয়োজনীয়জনক অভাৱ পূৰণ হৈছে তেওঁ ভৰিৰ ঢাক খাইছে গতিকে তাৰ এটা সুফল আপুনি পাব কিন্তু প্ৰকৃততে ইয়াক বস্ত্ৰদান বুলি ক'ব নোৱাৰি কাৰণ বস্ত্ৰদান বুলি ক'লে আপোনাৰ অলাগতিয়াল ব্যৱহাৰ নোহোৱা কাপোৰ নুবুজায় আপুনি নতুন কাপোৰ কিনি আনি দিয়াটোকহে কিন্তু বস্ত্ৰদান বুলি কোৱা হয় যি কি ন এতিয়া কথাটো হ'ল যে এই কাপোৰখিনি আপোনাৰ ঘৰত থাকিলে আপুনি কি হয় চাওক এই কাপোৰখিনি ঘৰত থাকিলে ভাল নহয় এইটো কথা প্ৰত্যেকজন দৰ্শকে জানক আৰু এটা কথা গম পাব আপোনাৰ ঘৰত আপুনি ব্যৱহাৰ কৰা কাপোৰ যদি বহুদিনৰ মূৰত এবাৰ ব্যৱহাৰ কৰে তেনেকুৱা কাপোৰ যদি আছে মাজে মাজে নিৰ্দিষ্ট সময়ৰ অন্তৰালত কিন্তু সেই কাপোৰখিনি ৰ'দত দিব তাত ৰ'দ পৰিব লাগে একেটা জেগাত দীৰ্ঘদিন ধৰি কাৰণ আলমাৰীৰ ভিতৰতো সদায় অন্ধকাৰ হয় কেছ য'তেই অন্ধকাৰ তাতে নিগেটিভ এনাৰ্জি গতিকে মই কি ক'লোঁ এক নিৰ্দিষ্ট সময়ৰ অন্তৰালত আপুনি সেই কাপোৰখিনি ৰ'দত দিব ই আপোনাৰ পক্ষে সম্ভৱ কাৰণ শুভ কাৰণ কিয় চাওক আমি যেতিয়া কাপোৰ পিন্ধো সেই এনাৰ্জিটোৱে আমাক গৱৰ্ণ কৰে য়েছ সেয়েহে আনৰ কাপোৰ পিন্ধিব নালাগে কাৰণ কেলে গাত লগাৰ লগে লগে সেই এনাৰ্জিটোত গৱৰ্ণ হয় বোলে ভাল মানুহৰ যদি হয় তেন্তে ভাল ভাল মানুহৰ কাপোৰ হ'লে ভাল এনাৰ্জী আহিব বেয়া মানুহৰ কাপোৰ হ'লে বেয়া এনাৰ্জী কিন্তু ইমানটো প্ৰয়োজনে নাই আনৰ কাপোৰটো প্ৰকৃততে পিন্ধিবই নালাগে আৰু চাওক এই কিন্তু এটা কথা আমাৰ প্ৰায়বিলাক ভিডিঅ'ত এইটো বস্তু এটা কমেণ্টত আহে যে ফটা চিঙা কাপোৰ চাওক আজিকালিতো ফেশ্বনেই হৈছে বাৰু এই কথাটো ক'বলৈ অসুবিধাই তথাপিও মই আপোনাক স্পষ্ট ৰূপত কৈছোঁ অপ্ৰিয় হ'লোঁ যে ফটা চিঙা কাপোৰ ধৰক আজিকালি এটা ডিজাইন দেখিছে যে পেণ্টবিলাক ফলা থাকে শ্বাৰ্ট বা স্পৰ্টিঙৰ কোনোবা এটা জেগাত ফটা থাকে তেনেকুৱা কাপোৰে বজাৰত বিক্ৰী হয় যিটো অকণমান ছিঙিলে আমি সেইখিনি কাপোৰ নিপিন্ধো আজিকালি কিন্তু এটা ফেশ্বন হিচাপে এইখিনি কাপোৰ সমাজত বা টিন এজৰ মাজত যথেষ্টখিনি প্ৰচলিত হৈ আছে চাওক শাস্ত্ৰৰ ফালৰ পৰা চাব গ'লে ফটা চিঙা কাপোৰ আপোনাৰ কাৰণে সম্পূৰ্ণ শুভ নহয়েই তাৰমানে এইটো কথা একদম সম্পূৰ্ণ নিশ্চিত হৈ লওক সেয়া আপোনাৰ আণ্ডাৰৱেৰো হ'ব পাৰে পুৰুষ হওক মহিলা হওক আপুনি পৰিধান কৰা অন্তবাসো হ'ব পাৰে তেতিয়া কথাটো হ'ল যদি আপুনি ফটা চিঙা ফুটা হোৱা অন্তবাস পৰিধান কৰে তাৰ ফলত কিন্তু মেণ্টেল এনজাইটি আহে প্ৰত্যেকজন দৰ্শকে এইটো কথা মনত ৰাখক মেণ্টেল এনজাইটি মানসিক চাপ আহে মানসিক অশান্তি আহে আৰু বাকী যদি আপুনি ফটা চিঙা কাপোৰ ব্যৱহাৰ কৰে চাওক এটা কথাটো ঠিক কিন্তু ফটা চিঙা কাপোৰত ফটা কাপোৰত কিন্তু দুটা প্ৰব্লেম পাবই পাব প্ৰত্যেকে আমাৰ আপুনি যিসকল মানুহে পিন্ধি আছে তেওঁলোকৰ নিজৰ ব্যক্তিগত জীৱনৰ লগত ৰিজাইচালে গম পাব আমাৰ কথাৰ সত্যতা কিমান প্ৰথম পইচা নাথাকে পইচা হয়তো আহিব কিন্তু পইচা নাথাকে কাৰণ লক্ষী স্থায়ীকৈ কেতিয়াও ফটা কাপোৰ পিন্ধা মানুহৰ তাত বসবাস নকৰে দ্বিতীয় আৰু এটা বস্তু মই দেখা পাইছোঁ কণ্ডল কণ্ডল হ'বই হ'ব গীক ঘৈণীয়েকৰ বা কাপুলছৰ মাজত কণ্ডল হ'বই হ'ব এইখিনিতে এটা আপোনালোকে এটা প্ৰশ্ন সুধিব পাৰে যে ফিল্ম ষ্টাৰবিলাকেতো ফটা কাপোৰ কানি পিন্ধে হয় চাওক ফিল্মষ্টাৰবিলাকে ফটা কাপোৰ কানি পিন্ধে কেলে ফেশ্বনটো তেওঁলোকৰ এটা শ্ব' হয় আৰু ফেশ্বন এনেকুৱা এটা বস্তু প্ৰত্যেক ছমাহ বা এবছৰৰ পাছত কিন্তু সলনি হৈ যায় য়েছ প্ৰত্যেকজন দৰ্শকে মোৰ এটা হওঁ ফেশ্বন ইজ নেভাৰ পাৰ্মানেণ্ট তেওঁলোকে কাৰণ তেওঁলোকক ভাল তেনেকুৱা এট্ৰেক্টিভ কাপোৰ কানি পিন্ধাটোৱে তেওঁলোকৰ পেচা তাৰ কাৰণেই তেওঁলোকে চিনেমা কৰে আৰু এইখিনিতে মই আৰু এটা কথা কৈ থওঁ মেক্সিমাম ফিল্ম ষ্টাৰৰ ক্ষেত্ৰত আপোনালোকে এটা দেখা পাব যে পাৰিবাৰিক লাইফ পাৰ্চনেল লাইফ ইমান সুখৰ নহয় কিন্তু শ্বাহৰুখ খান বা আমাৰ শচীন তেণ্ডুলকাৰৰ নিচিনা সুখী জীৱন যাপন কৰা মৃদ কাপুলছ খুব কম আছে যিকি নহওক মই আপোনাৰ কথা প্ৰসংগত ক'লোঁ যে এইখিনি কথা দৰ্শকে জনাটো দৰকাৰ ফটা কাপোৰ পিন্ধা অভ্যাস আপুনি পৰিধান কৰিব লাগিব আপোনাৰ সেইটো অভাৱৰ কাৰণেই নহওক বা ফেশ্বনৰ কাৰণেই হওক নহয় আজিকালি ফেশ্বনটো বেছিকৈ আমি দেখা পাইছোঁ গতিকে এইটো বস্তু আপোনাৰ কাৰণে শুভ নহয় ই আত্মাক একমাত্ৰ দুৰ্ভাগ্য কঢ়িয়াই আনিব আৰু আপুনি এটা কথাক মন কৰিব যে খুব বেছি পইচা থকা মানুহ যাৰ হাতত যথেষ্ট ধন সম্পত্তি আছে খুব কম মানুহ একেবাৰে নাই বুলি মই নকওঁ খুব কম মানুহ এনেকুৱা পাব যি ফটা চিঙাৰ কাপোৰ কানি পিন্ধে এক্সেপ্ট ফিল্মষ্টাৰ্ছ মই আগেয়ে কৈছোঁ যে ফিল্মষ্টাৰৰ গোটেই কামটোৱে হ'ল ফেশ্বনৰ লগত জড়িত তেওঁলোকে ড্ৰেছ লুকটো বহুত মেটাৰ কৰে মানুহক দেখুৱাবৰ কাৰণে যাতে মানুহ এট্ৰেক্টিভ হয় চ' আপুনি মইতো সাধাৰণ মানুহ আমিতো কোনো ফিল্ম ষ্টাৰ্ছ নহয় বা আমি সৰ্বসাধাৰণ মানুহলৈ সদায় কথা কওঁ সৰ্বসাধাৰণ মানুহলৈ আমি চিন্তা কৰোঁ আৰু সৰ্বসাধাৰণ মানুহলৈ আমি সমাধান দিওঁ গতিকে আপুনি মই কৰিবলগা কি আছে আপুনি মই কৰিবলগা এটাই আছে যে আমাৰ যদি পুৰণা কাপোৰ কানি আছে যি আমি ব্যৱহাৰ কৰা নাই তাক দীৰ্ঘদিন আপোনাৰ ঘৰত বন্দী কৰি নাৰাখি আপুনি তাক বিদায় দিব লগা আছে মই ক'লোঁ দুখিনি কাপোৰ হ'ব পাৰে ফটা চিঙা বা ভাল ফটা চিঙাখিনি ফটাখন নিচেৰা ব্যৱহাৰ কৰি বাকীখিনি জ্বলাই দিব বাকীখিনি আপুনি আপোনাৰ ঘৰৰ পৰা আঁতৰাব কেনেকৈ আপুনি কোনোবা প্ৰয়োজনীয়জনক দান কৰি পেলাই প্ৰয়োজনীয়জনক দি পেলাই এইখিনিতে আপোনালোক এটা কথা আপোনালোকক জনাওঁ যে আপোনালোকে যদি পুৰণা কাপোৰ ঘৰৰ পৰা আঁতৰাই বা জ্বলাই সেই কাম কোনবাৰে কৰিব শনিবাৰে কেছ প্ৰত্যেক জন্ত্ৰ হওকে মনত ৰাখক আৰু আপুনি যদি কাপোৰ কিনিব বিচাৰে কোনবাৰে কাপোৰ কিনিলে আপোনাৰ কাৰণে ভাল শুক্ৰবাৰে ফ্ৰাইডে প্ৰত্যেকজন দৰ্শকে মনত ৰাখক আৰু চাওক কাপোৰ কানিৰ ক্ষেত্ৰত আমি এটা কথা কওঁ যে সকলো ধৰণৰ কাপোৰ কানিয়ে কম বেছি পৰিমাণে পৰিধান কৰিবলৈ চেষ্টা কৰিব এটা বিশেষ কাপোৰ কানিয়ে যে সকলো সময় পিন্ধি আহিব তেনেকুৱা নহয় তেতিয়া মানুহৰ ব্যক্তিত্বটো বেছ বেলেঞ্চ হয় চ' মূলতো আপোনালোকে যদি কাপোৰ কানি কিনিব বিচাৰে শুকুৰবাৰে কিনিব পাৰে আৰু কাপোৰ কানি আপোনালোকে যদি বিসৰ্জন দিব লগা আছে বা জ্বলাব লগা আছে তাক আপোনালোকে শনিবাৰে কৰিব পাৰে আৰু কাপোৰ পৰাপক্ষত কেতিয়াও উটুৱাই নিদিব এইটো কথা মনত ৰাখিব চ' আজি আপোনাক এটা খুব দৰকাৰী কথা জনালোঁ যে আপোনাৰ ঘৰত ঢাহ খাই থকা পুৰণা কাপোৰখিনিয়ে কেছ এটা কথা মনত ৰাখিব কাপোৰ যেতিয়া ঠাহ খাই থাকিব আপোনাৰ কিন্তু কামত বাধাই বাধা আপোনালোক নিজে কৰিছ আপোনালোকৰ ঘৰত যদি পুৰণা এইখিনি কাপোৰ যদি ঠা খাই তাক আপোনালোকে দূৰ কৰাৰ লগে লগে মই যিধৰণে আপোনালোকক দূৰ কৰিবলৈ কৈছোঁ দূৰ কৰাৰ লগে লগে কিন্তু আপোনালোকে দেখা পাব আপোনালোকৰ বহুদিন ধৰি বন্ধ হৈ থকা ৰৈ থকা বা হ'বলগীয়া নোহোৱা কাম এটা কিন্তু সদাতে হৈ গ'ল কেছ ইয়াৰ ফল আপোনালোকে নিজেই পাব যিখিনি নহওক আজি আপোনালোক জনালোঁ যে আপোনাৰ ঘৰত পুৰণি হোৱা কাপোৰখিনি যিখিনি আলমাৰী বা ছুটকেচত আছে তাৰ লগত কিন্তু আপোনাৰ ভাগ্যৰ এটা সম্পৰ্ক আছে য়েছ এইকেইটা কথা জানি প্ৰত্যেকজন দৰ্শকে নিজৰ লগত ৰিজাই চাওক আৰু পুৰণা কাপোৰ কানি যদি আছে তেনেহ'লে তাক আপুনি আপোনাৰ ঘৰৰ পৰা উন্নতি ফলমে বিদায় দিয়ক আশা কৰোঁ আজি ভিডিঅ'টোৰ মাজত প্ৰত্যেকজন দৰ্শকক এটা অত্যন্ত গুৰুত্বপূৰ্ণ অন্তৰকাৰী কথা জনাব পাৰিলোঁ যদি ভিডিঅ'টো ভাল পালে এটা লাইক কৰিব যিমান পাৰে এই ভিডিঅ'টো মানুহৰ মাজত শ্বেয়াৰ কৰক সেইকাৰণে আপুনি শ্বেয়াৰ কৰা এটা ভিডিঅ'ৰ পৰা যদি অন্য এজনে ভাল কথা এটা জানিব পাৰি প্ৰয়োগ কৰি যদি উপকাৰিতা লাভ কৰে তেনেহ'লে পুণ্য এটা সংযোজটো আপোনাৰ জীৱনতো হ'ব বাস্তু আছাম ইউটিউব চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব ফেচবুক পেজখন যদি ফ'ল' কৰা হোৱা নাই ফ'ল' কৰিবলৈ নিশ্চয় নাপাহৰিব আপোনালোকে প্ৰশ্ন মতামত প্ৰতি কমেণ্টযোগে আগবঢ়াব আৰু আপোনালোকৰ আম্মীয়স্বজনৰ প্ৰিয়জনৰ মাজত আমাৰ এই ভিডিঅ'টো উপায় হিচাপে শ্বেয়াৰ কৰিব ধন্যবাদ